ইউটিউব চেনেল ঋতুজী ভগলৈ স্বাগতম জনাইছোঁ। আজি মই মাৰ লগত জেগা এটালৈ গৈ আছোঁ, কিবা বস্তু বিচাৰি। বস্তুকেইটাৰ নাম মই নাজানো, পাছত আপোনালোকক দেখুৱাই আছোঁ, যেনে যদি কমেণ্ট কৰি জনাব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আহিছে আধা ঘণ্টামানৰ পিছত বৰষুণ কমিছেগৈ আৰু এতিয়া আমি যাত্ৰা কৰিম। আৰু যেতিয়া সোণালী হ ধাননি পথাৰ, যেতিয়া সোণালী হ যাত্ৰা ভাল হ'ব নে বেয়া হ'ব? এয়া আহি আহি নিৰ্দিষ্ট জেগালৈ আহি পালোহি। আচলতে বনশাক বিচাৰি ইয়ালৈ আহিছোঁ। দালি আলুকে কিমান খাম আৰু? বনশাক আমি খাওঁ যদিও কিছু শাকৰ নাম নাজানো, আপোনালোকে জানে যদি কমেণ্ট কৰি জনাব। কি কি শাক আনিলোঁ আপোনালোকক দেখুৱাম। এয়া কচু শাক, এয়া নাজানো, এয়াও নাজানো, এইটো ঢেকীয়া শাক, এয়া গপক বনৰ দৰে শাক, নামটো নাজানো, এইটো বন তুলহী, এইটো নাজানো, এয়া মাৰচাং শাক, এয়া কলম শাক, এইটোৰ নাম নাজানো, এইটো টেঙেচি, এয়া সৰু মানিমুনি, ইট ইজ কল বেগাস। এতিয়া মই নজনা শাক কেইবিধৰ নাম আপোনালোকক সুধিব বিচাৰিছোঁ, কমেণ্ট কৰি জনাব। এক নম্বৰতে এইটো শাকৰ নাম দুই নম্বৰতে এইটো শাক তিনি নম্বৰতে এইটোৰ নাম চাৰি নম্বৰতে এইটো শাক আৰু পাঁচ নম্বৰতে এইটো শাকৰ নামবোৰ কমেণ্ট কৰি জনাব। আপোনালোকে জানেই নহয় আজিকালি দোকানৰ বস্তুৰ দাম। আমাৰ দৰে আৰ্থিকভাৱে দুখীয়াসকলে অকল দোকানৰ বস্তুকে কিনি খাব নোৱাৰোঁ, সেয়ে এনেদৰে হাবিতৰৰ পৰা শাক বিচাৰি আনিও খাবলগীয়া হয়। গাইজ, আজিৰ ভিডিঅ' ইমানতে সামৰিছোঁ। বাই বাই।